রাজনীতিত এনেকুৱা বিশেষ কথা নাই যে কাৰোবাক হৰুৱাব নোৱাৰি। দুৰ্বল বিপক্ষৰ বাবেহে যে এগৰাকী বিজয়ী হয় তেনেকুৱা কথাও নহয়। পাছে বিজেপিক পৰাভূত কৰিবলৈ কি কৰিব লাগিব ইণ্ডিয়া মহাজোঁটে? কি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিজয় যাত্ৰাৰ আঁৰত? ইণ্ডিয়া মহাজোঁট প্ৰসংগত কি টিপ্পনী ৰাজনৈতিক ৰণনীতিকাৰ প্ৰশান্ত কিশোৰৰ? বিগত নিৰ্বাচনবোৰত বিজেপিয়ে হেৰা ৰঙে বিজয় সাব্যস্ত কৰি আহিছে। আগন্তুক লোকসভা নিৰ্বাচনতো বিজেপিৰ ভাল ফলাফল হোৱাৰেই ইংগিত দিছে বিভিন্ন ৰাজনৈতিক বিশ্লেষকে। তেনে ক্ষেত্ৰত বিৰোধী ঐক্যই কি কৰিব, কেনেকৈ বিজেপিক প্ৰতিহত কৰিব লাগিব তাৰেই বহু দিশ দাঙি ধৰিছে দেশৰ বিভিন্ন ৰাজনৈতিক সাংবাদিক ৰাজনৈতিক বিশ্লেষকে। ইয়াৰ মাজতে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে নামজ্বলা ৰাজনৈতিক ৰণনীতিকাৰ প্ৰশান্ত কিশোৰে। বিবিচিৰ সৈতে হোৱা এটা বিশেষ সাক্ষাৎকাৰত প্ৰশান্ত কিশোৰে কয় যে ৰাজনীতিত জয়ী হোৱা মানেই এয়া নহয় যে তেওঁৰ বিপৰীতগৰাকী দুৰ্বল। ৰাজনীতিত এনেকুৱা কথাও নাই যে বাৰে বাৰে বিজয়ী হোৱাজনক হৰুৱাব নোৱাৰি। সন্মুখত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিজয় হোৱাৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰি অন্য কোনো বিৰোধী ৰাজনৈতিক নেতাৰ অভাৱৰ দিশটোকেই গুৰুত্বপূৰ্ণ বুলি মন্তব্য কৰে ৰাজনৈতিক ৰণনীতিকাৰগৰাকীয়ে। বিজেপিৰ জয়ৰ অন্যতম কাৰণ হৈছে এটা বিশেষ ধৰ্মৰ ওপৰত আধাৰিত ব্যৱস্থাৰে পৰিচালিত কৰি আহিছে নিজকে। সেই অনুসৰিয়েই হিন্দু ধৰ্মৰ আৱেগেৰে ভোট লাভ কৰাত সফল হৈ আহিছে বিজেপি। আনহাতে দ্বিতীয়টো কাৰণ হৈছে ৰাষ্ট্ৰবাদৰ ৰাজনীতি। ৰণনীতিকাৰগৰাকীয়ে তৃতীয়টো কাৰণ হিচাপে অভিহিত কৰিছে হিতাধিকাৰীৰ ৰাজনীতি। বিশেষ সাক্ষাৎকাৰটোত চতুৰ্থটো কাৰণ হিচাপে উল্লেখ কৰিছে ইলেক্টৰেল আৰু অৰ্থনৈতিক শক্তি। সেই ক্ষেত্ৰত যদিহে বিজেপিক পৰাভূত কৰিব লাগে তেন্তে ইয়াৰে ন্যূনতম যিকোনো দুটা বিষয়ত অন্তত বিজেপিতকৈ উন্নত কৰিব লাগিব। বিজেপিৰ হিন্দুত্ববাদৰ বিৰুদ্ধে কংগ্ৰেছৰ হাতত আছে মহাত্মা গান্ধীৰ আদৰ্শ। যদিহে কংগ্ৰেছে গান্ধীজীৰ আদৰ্শৰ প্ৰতিফলন ঘটাই মানুহৰ মাজত সোমাই যাব পাৰে তেন্তে ইও কংগ্ৰেছৰ বাবে হ'ব পাৰে শক্তিশালী অস্ত্ৰ। বিজেপিয়ে যিমানেই হিতাধিকাৰী সৃষ্টিৰে চমক দেখুৱাইছে বিপৰীতে ভাৰতৰ দৰিদ্ৰতাৰ পৰিসংখ্যা কিন্তু হ্ৰাস পোৱা নাই। বৰঞ্চ হিতাধিকাৰী আঁচনিত সোমাই কৰ্ম বিমুখে হৈ পৰা পৰিলক্ষিত হৈছে। তেনেস্থলত কংগ্ৰেছ বা অন্যান্য বিৰোধীয়ে এইসমূহ বিষয়ত ৰাইজৰ মাজত ফুটাই তুলিব পৰাকৈ সক্ষম হোৱা নাই। আনহাতে পলমকৈ মিত্ৰজোঁট গঠন কৰা সন্দৰ্ভতো প্ৰশান্ত কিশোৰে মন্তব্য কৰে সাক্ষাৎকাৰত। নৰেন্দ্ৰ মোদী অজেয় নহয় বুলি যুক্তি প্ৰদৰ্শন কৰি কয় যে 2019 চনত বিজেপিয়ে কেৱল 38% ভোট লাভ কৰিছিল, অৰ্থাৎ 62% দেশৰ জনতাই মোদীক আঁকোৱালি ল'ব খোজা নাছিল। সেইসকলক একগোট কৰি বিৰোধীৰ ভোটলৈ পৰ্যবেক্ষিত কৰিব পৰাকৈ একো কৰিব নোৱাৰাৰ সুবাদতেই বিজেপিয়ে নিজকে অজেয় বুলি ভাবি লৈছে। লগতে প্ৰশান্ত কিশোৰে এই কথাও কয় যে গণতন্ত্ৰৰ ক্ষেত্ৰত শক্তিশালী দল এটাত গৈ নেতা হ'ব খোজাটো ভুল ধাৰণা, পৰিৱৰ্তে তৃণমূল পৰ্যায়ৰ পৰাই নিজকে নেতা হিচাপে পৰিস্থিতি দিব পৰাকৈ কাম কাজ কৰিব লাগে যিকোনো ৰাজনৈতিক নেতাই। এইদৰে এতিয়া বিৰোধী মিত্ৰজোঁটক জয়লাভৰ দিশৰ মন্ত্ৰণা দিছে প্ৰশান্ত কিশোৰে। 2024 চনত এইসমূহ দিশত কিমান গুৰুত্ব দিব বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াই, সি এক লক্ষণীয় দিশ হ'ব।